So good morning and welcome back to my YouTube channel. Bahut bosor obosor ko hola 5000 years later aji ahi golu finally nijor sehatot mane thopra dekhabole sosma ahi gol mane bahut bosor change hobo ko hole jibon kani man kosa kobo gola ek bosor mane gap dia gol sege itia baro eni aisu aro ko bole eni aro bostura dekhabo asile tolok go dekham baro to baki eku nai itia jone jone aise sabole tudia ke tara comment koi dio koi mane ki emoji emoji ki baji kono di dio barone saoson ki ban ase subscribe hobe na ase na kaona gote tu bahut comment ahe aro itia tu sab nega he gole kan video banabo iman mon na se so dio comment dio aro baire dhuniya ta update tu ase mane kobat koi aso baro bahut lamba ta ride kobo gole so dio comment dio comment dio কাৰ জীৱনত কি চলি আছে ভগৱান জানে ইমান দিনৰ পিছত আহিছে ন কোনোবাই চাগে বিয়া পাতি চাগে পোৱালি হৈ গ'ল চাগে ইফালে মই ভিডিঅ' বনোৱা নাই চ' এতিয়া 25 মানে 25 এইটো মাহৰ 25ত কমচে কম কিমান আপ ডাউন কমচে কম 1600-1700 কিলোমিটাৰ মানে 1700-1800 কিলোমিটাৰ মানে এনেকৈ ৰাইড হ'ব আৰু গৈ আছোঁ বাইদেউ ক'ত যাম এইটো নেক্সট ভিডিঅ'ত গম পাব বাকী তাতটো এডভেঞ্চাৰ লৈ যাম এতিয়া মই ঠিক আছে নতুন বাইকখন দেখাব গৈ আছোঁ তো চলক বলক চাউণ্ডটো শুনাম বাৰু আজি বলক চ' কেনেকুৱা লাগিলে আপোনালোকৰ বাইকখন কাৰণ এই বাইকখন নামটো চবেই জানে বেণ্টলী 600i বহুতে ফেমাছ চাউণ্ডৰ কাৰণে বাকী পাৱাৰ ঠিক ঠাক পাৱাৰ আছে বাৰু ক'বলৈ 84 BHP মান হ'ব চাগে বাকী কি আৰু শশাং চামান এপা ল'লোঁ মানে 650খন বেছি পেলাই এখন লোৱা বুলি ধৰি লওক আৰু 4.6 lakhs দি ল'লোঁ ইয়াৰ গুৱাহাটী যোনটো 6 mile আছে শশাং চামা গেৰাজ মানে এনেকুৱা কিয়ে ড্ৰেছিং বুলি কয় তাৰপৰা লৈছোঁ বাকী লোৱাটো বহুত দিনেই হ'ল কিন্তু মানে সেয়াই আৰু মাজতে পুটুকে কিবা এটা বেয়া হৈছিলে চ' সেইটো ভাল কৰোঁতে মানে বহুত টাইম মানে গুচি গ'ল ECU প্ৰব্লেম এটা হৈছিলে কলকাতাৰ পৰা মানুহ মাতি আনি এইবিলাক মানে কৰোঁতে বহুত খৰচা হ'ল খৰচা 45-50,000 এনেকুৱা খৰচা গৈছে সেয়াই আৰু বাকী এতিয়া এখনো আছে বাকী এডভেঞ্চাৰখন ইফালে আছে এইখন এখনো কণ্ডিশ্যন একদম নতুনকৈ ৰাখিছোঁ কাৰণ এখন লৈ এতিয়া ৰাইডত যাম ন আৰু আমি গৈ আছোঁ বাইদেৱে ঐ পিছত ক'ম চৰি পাহৰি গৈছিলোঁ নেক্সট লগত ক'ম ঠিক আছে বাকী এতিয়া চাউণ্ডটো শুনক তো ইয়ে ৰহা মানে ইমান টাইম তেল পাছ নহয় মানে কি ক'ম আৰু সেইকাৰণে তেল তেল বেছি খায় চিম্পল কথা চ' ঠিক আছে চাউণ্ডটো শুনি লওক বাকী চাউণ্ডটো কেনেকুৱা লাগিলে জনাব বাকী কমেণ্ট কৰক যাৰ গালি দিব মন আছে গালি দিয়ক যাৰ ভালকৈ দিব আছে দিয়ক দিলেই হ'ল কিবা এটা চ' একদম যিমান পাৰে সিমান কমেণ্ট দিয়ক চ' এতিয়াহে যাতে ভিডিঅ' দিবলৈ মন যায় আৰু ঠিক আছে বাকী ৰাইডতো মই ভিডিঅ' বনাওঁ বাৰু মানে মটৰ ব্লগ কৰিমেই বাৰু কি সেয়াই আৰু দিয়ক তেতিয়াহ'লে বাই বাই গুড নাইট দাদা ফিৰ মিলতে